হেল্ল' ষ্টুডেণ্টছ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ চেনেল একজাম ইণ্ডিয়া আছামলৈ আৰু আজি এই ভিডিঅ'টোৰ যোগেৰে তোমালোকৰ আগন্তুক যিসমূহ পৰীক্ষা আছে ডি এইচ এছৰ এক্সামটো গ'ল ফৰেষ্টৰ আৰু বাকী যি যি এ পি ডি চি এল হওক বা এছ এছ চি এম টি এছ আৰু আন আন যিসমূহ অসমৰ চৰকাৰ অসম চৰকাৰৰ যিসমূহ চাকৰি আপকামিং আহি আছে লগতে এ পি এছ চিৰ ফিলিমছ তাৰ লগত সংগতি ৰাখি আজি এটা ইম্পৰ্টেণ্ট টপিক এটা লৈ আহিছোঁ যিটো বুকছ এণ্ড অথৰ ফেমাছ বুকছ এণ্ড অথৰ অসমৰ যিকেইজন বৰণ্য সাহিত্যিক আছে তেওঁলোকে লিখা কিতাপসমূহৰ নাম আৰু তেওঁলোকৰ নাম এইসমূহ এক্সামত অহা বৰকৈ দেখা যায় গতিকে তেওঁলোকৰ কথাসমূহ বা তেওঁলোকৰ যিখিনি কিতাপ সেই কিতাপখিনিৰ লগতে কোনে লিখিছিল সেই সম্পূৰ্ণ ভিডিঅ'টোৰ যোগে আজি আমি আলোচনা কৰিম তো এই ভিডিঅ'টোত তোমালোকে দেখা পাবা বহুত কেইখন কিতাপৰ নাম যিকেইখন কিতাপ বহুত ৰিপিটেড আহি থাকে কুৱেশ্যন আহি থাকে এইকেইটাৰ ওপৰত গতিকে এইকেইটাৰ ওপৰত আজি আমি আলোচনা কৰিম তো প্ৰথমটো কুৱেশ্যন আজি পলম নকৰে নকৰাকৈ আমি আৰম্ভ কৰোঁ এতিয়া ত' চাব ইয়াতে প্ৰথমটো দিয়া হৈছে অভিযাত্ৰী আৰু অন্য জীৱন এই দুখন কিতাপ কোনে লিখিছিল হু ৰ'ড দ্য বুক অভিযাত্ৰী এণ্ড অন্য জীৱন অপশ্যন আছে নিৰুপমা বৰগোহাঁই ছৈয়দ আব্দুল মালিক মেদিনী চৌধুৰী আৰু হলিৰাম ডেকা এই চাৰিজনৰ ভিতৰত কোনটো হ'ব ৰাইট এনচাৰ আপোনালোকে ইয়াতে চাব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এন্সাৰ নিৰুপমা বৰগোহাঁই হ'ব ইয়াৰে ৰাইট এনচাৰ অভিযাত্ৰী আৰু অন্য জীৱন যিখন অভিযাত্ৰী অভিযাত্ৰীৰ যিখন কিতাপ এই কিতাপখনৰ আল আলম লৈ কিনে এখন মুভিও কৰা হৈছিল অভিযাত্ৰী বুলি আৰু এই অভিযাত্ৰী যিখন ফিল্ম আছিল এই ফিল্মখনৰ শ্বুটিং বজালী ডিষ্ট্ৰিকৰে পহুমাৰা নদী বুলি এটা আছে তাৰ ওচৰতে মোৰ ঘৰ তাত তো তাত এই অভিজাত্ৰী শ্বুটিং কৰিছিল আৰু অভিজাত্ৰী কিতাপখন লিখিছিল কোনে নিৰুপমা বৰগোহাঁইয়ে নেক্সট আমি কিতাপক পঢ়িম সুৰড দ্য বুক অঘৰি আত্মাৰ কাহিনী বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো আহি থাকে অঘৰি আত্মাৰ কাহিনী কোনে লিখিছিল ইয়াত অপশ্যন আছে নিৰুপমা বৰগোহাঁই ছয়দ আব্দুল মালিক মেদিনী চৌধুৰী আৰু হলিৰাম ডেকা অঘৰি আত্মাৰ কাহিনী তো ইয়াত অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ ছয়দ আব্দুল মালিক নেক্সট কুৱেশ্যন হু ৰ'ড দ্য বুক অসমীয়া আৰু ইংৰাজী অভিধান অসমীয়া আৰু ইংৰাজী অভিধান এই কিতাপখন কোনে লিখিছিল এই চাৰিজনৰ ভিতৰত কোনে লিখিছিল আমি চাম অপশ্যনত ইয়াত অপশ্যন ডি ইজ দ্য ৰাইট এন্সাৰ মাইলছ ব্ৰনচন অসমীয়া আৰু ইংৰাজী অভিধান এই কিতাপখন লিখা ব্যক্তিজন হ'ল মাইলছ ব্ৰনচন নেক্সট হ'ল হু ৰ'ড দ্য বুক অন্তৰীপ অন্তৰীপ কোনে লিখিছিল তোমালোকে সকলোৱে জানা বোধই হ'লেও মই কৈ দিছোঁ ভবেন্দ্ৰনাথ শইকীয়া ছয়দ আব্দুল মালিক সৌৰভ কুমাৰ চলিহা আৰু হলিৰাম ডেকা বহুতখিনি কুৱেশ্যন আছে তো সেইকাৰণে স্পীডত গৈ আছোঁ তো ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ ইজ দ্য ৰাইট এনচাৰ ভবেন্দ্ৰনাথ শইকীয়া নেক্সট কুৱেশ্যন হু ৰ'ড দ্য বুক অর্ঘাৱলী অৰ্ঘৱলী কিতাপখন কোনে লিখিছিল তো ইয়াৰ অপশ্যনত দিয়া হৈছে লীলা গগৈ মহিম বৰা মেদিনী চৌধুৰী আৰু বেণুধৰ শৰ্মা ত' ইয়াৰ ৰাইট এন্সাৰ হ'ল অৰ্ঘৱলী বেণুধৰ শৰ্মা নেক্সট হ'ল সু ৰড দ্য বুক অশান্ত ইলেক্ট্ৰন অশান্ত ইলেক্ট্ৰন কোনে লিখিছিল সৌৰভ কুমাৰ চলিহা মহিম বৰুৱা বৰা মেদিনী চৌধুৰী আৰু হৰিৰাম দেঘা ত' ইয়াৰ ৰাইট এন্সাৰ হ'ব সৌৰভ কুমাৰ চলিহা এইবিলাক যিসমূহ কিতাপ এইসমূহ কিতাপৰ নামবিলাক আপোনালোকে ট্ৰিক অনুযায়ী মনত ৰাখিব পাৰে যেনে সৌৰভ নাম কোনোবা হয়তো বন্ধুৰো থাকিব পাৰে আপোনালোকৰ তো সৌৰভ নামৰ যদি কোনোবা বন্ধু আছে তেনেকৈ আপোনালোকে এটা মনত ৰাখিব পাৰে যে অশান্ত ইলেক্ট্ৰন তেওঁ সদায় অশান্তিত থাকে মানে সৌৰভ নামৰ যিজন বন্ধু আছে মোৰ এজন সৌ সৌৰভ নামৰ এজন বন্ধু আছিল সদায় অশান্তি কৰি থাকে তেনেকুৱাকৈ মনত ৰাখিব তেতিয়া মনত ৰাখিব অশান্ত ইলেক্ট্ৰন কোনে লিখিছিল সৌৰভ কুমাৰ চলিহা এই যিসমূহ মই ট্ৰিক দিছোঁ ইয়াত কোনো মই সাহিত্যিকক এই কৰি মানে তেওঁলোকক মই এডিটিঙিং কৰা বা হেৰি কৰি কথাটো কোৱা নাই কিন্তু মই এইটো মনত ৰখাৰ কাৰণে এইটো কৈছোঁ যেনেকৈ আপোনালোকৰ নেশ্যনেল লেভেল চেনেলবিলাকতো ট্ৰিক বিভিন্ন ধৰণৰ হিষ্ট্ৰী জি কে অৰিয়েণ্টেড যি মই ট্ৰিক তেওঁলোকে দিয়ে তো সেইবাবে আমি মই চৰি কৰি লৈছোঁ ইয়াৰ লগতে ট্ৰিকখিনি আমাৰ প্ৰয়োজন কিয়নো এক্সাম এটা বঢ়াৰ কাৰণে বহুখিনি কুৱেশ্যনৰ আমি সন্মুখীন হ'ব লগা হয় আৰু তাত মনত ৰখাৰ কাৰণে ট্ৰিক অবিহনে আমি এম চি কিউ কুৱেশ্যনবিলাক কৰিব নোৱাৰোঁ তো ইয়াত অলগ আলহ চিটি তো ইয়াৰ ৰাইট এন্সাৰ আমি ইয়াত লিখা আছে হলিৰাম ডেকা তো অলকালৈ চিঠি এইটো এনেকৈ মনত ৰাখিব পাৰে আপোনালোকে যে হলিৰাম বুলি এজন আপোনালোকৰ ঘৰৰ কাউৰ কাষৰ এজন মানুহ আছিল আৰু তেওঁ অলকা নামৰ ছোৱালী এজনীক ভাল পাইছিল বা তেওঁক চিঠি লিখি চিঠি লিখিছিল হলিৰামে সদায় অলকালৈ চিঠি লিখে তেনেকুৱাকৈ আপোনালোকে এইটো মনত ৰাখিব পাৰে ট্ৰিকসমূহ মই কৈ দিছোঁ এইবিলাক ট্ৰিক ইউজ কৰি মনত ৰাখিব পাৰে যিটো ট্ৰিক আমিও ইউজ কৰোঁ এতিয়া হ'ল অসমীয়া ভাষা আৰু সংস্কৃতি এই কিতাপখন কোনে লিখিছিল অসমীয়া ভাষা আৰু সংস্কৃতি নিৰুপমা বৰগোহাঁই মেদিনী চৌধুৰী বিৰিঞ্চি কুমাৰ বৰুৱা আৰু হলিৰাম ডেকা তো ইয়াৰ ৰাইট এন্সাৰ আমি ইয়াত চাম অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ বিৰিঞ্চি কুমাৰ বৰুৱা অসমীয়া ভাষা আৰু সংস্কৃতি এক্সোৱেলি যিসমূহ কিতাপ আছে যিসমূহ ৰাইটাৰ আছে মেক্সিমাম ৰাইটাৰৰ নামেৰে মোৰ হয়তো কোনোবা বন্ধু দেউতাক বা বন্ধু বা ঠিক তেনেকৈ খুড়া বা কাষৰ গাঁৱৰ মানুহ মানুহ তেনেকুৱাকৈ নাম আছেই ঠিক তেনে ছেম নামৰ গতিকে সেই নামেৰে মই তেনেকৈ এটা মনত ৰাখোঁ ট্ৰিক কৰি কিনে আপোনালোকেও তেনেকৈ ৰাখিব চাবচোন তেতিয়া মনত থাকি যাব তো বিৰিঞ্চি কুমাৰ বৰুৱা বিৰিঞ্চি নামৰ কোনোবা হয়তো আপোনালোকৰ গাঁৱত থাকিব পাৰে তো তেওঁৰ নামেৰে আপোনালোকে এনেকৈ মনত ৰাখিব পাৰে যে অসমীয়া ভাষা আৰু সংস্কৃতি তেওঁ সদায় ভাষা আন্দোলন আমাৰ যেতিয়া হৈছিল অসমৰ অসমৰ যি কিমান চনৰ হৈছিল এই ভাষা আন্দোলনৰ লগত জড়িত আছিল বুলি তেওঁ তেনেকৈ মনত ৰাখিব বা সংস্কৃতিবান মানুহ বা তেওঁ ভাষাৰ ওপৰত বহুত গুৰুত্ব দিয়ে বিৰিঞ্চি নামত আমাৰ গাঁৱৰ মানুহজনে ভাষা আৰু সংস্কৃতিৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়ে তেনেকৈ মনত ৰাখিব তেতিয়া মনত থাকি যাব সুৰ ভোগ অসমীয়া সাহিত্যৰ বুৰঞ্জী অসমীয়া সাহিত্যৰ বুৰঞ্জী কোনে লিখিছিল অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ ডিম্বেশ্বৰ নেওগ ডিম্বেশ্বন নেওগটো এনেকৈ আপোনালোকে চাব পাৰে যে অসমীয়া সাহিত্যৰ বুৰঞ্জী ঠিক তেনেকৈ ডিম্বেশ্বৰ নেওগৰ আৰু তেনেকুৱা কিতাপ এখন আছিল চাগে তো ঠিক তেনেকৈ আপোনালোকে মই এইটো মনত ৰাখিছিলোঁ কেনেকৈ মই কৈছোঁ অসমীয়া সাহিত্যৰ বুৰঞ্জী এই বুৰঞ্জী বুৰঞ্জী শব্দটো অসমীয়া সাহিত্যৰ ইতিহাস অসমীয়া সাহিত্যৰ চমু বৃত্ত তেনেকুৱা আৰু কিতাপ আছে হয় কিন্তু অসমীয়া সাহিত্যৰ বুৰঞ্জী বুলি কিতাপ নাই আৰু তো অসমীয়া সাহিত্যৰ বুৰঞ্জী সাহিত্যৰ বুৰঞ্জী হিষ্ট্ৰী তাৰমানে হাঁ তো বুৰঞ্জী লিখা মানুহজনেই হ'ল ডিম্বেশ্বন নেওগ এই কিতাপখন এইখন লিখা গতিকে আপোনালোকে চাবচোন বুৰঞ্জী কিহেৰে আৰম্ভ হৈছে বি আৰু ডিম্বেশ্বৰ নেওক ডিৰে আৰম্ভ হৈছে তেনেকৈ আপোনালোকে বিখ্যাত উঠিও বা ডিম্পু বুঢ়া নামেৰেও মনত ৰাখিব পাৰে ডিম্পু মানে ডি আৰু বি মানে বৰুৱা ঠিক তেনেকৈ ডিম্বেশ্বৰ মানে ডি আৰু যিটো বি লাষ্টত আছে বৰুৱাৰ ত বি আপোনালোকে বুৰঞ্জী মনত ৰাখিব পাৰে ডি বি তেনেকৈ মনত ৰাখিব পাৰে এইবিলাক থ্ৰীক ঠিক তেনেকৈ সুৰদ্ৰা বুক অসমীয়া ল'ৰাৰ মিত্ৰ এইটো আপোনালোকে চাব অসমীয়া ল'ৰাৰ মিত্ৰ কোনে লিখিছিল বিৰাট ইম্পৰ্টেণ্ট কুৱেশ্যন আনন্দৰাম ঢেকীয়াল ফুকন আনন্দৰাম ঢেঁকীয়াল ফুকন আমাৰ যেতিয়া অসমত বাংলা ভাষা প্ৰচলিত আছিল বাংলা ভাষা প্ৰচলিত হোৱাৰ পাছত এইটিন চেভেণ্টি থ্ৰীত অসমীয়া ভাষাটো পুনৰ ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত এইটিন থাৰ্টি ছিক্সৰ পৰা যে এইটিন চেভেণ্টি থ্ৰী লৈ বাংলা ভাষা চলি আছিল এইটিন চেভেণ্টি থ্ৰীত এই বাংলা ভাষাটো গুচাই কিনে অসমীয়া ভাষা কৰাৰ ক্ষেত্ৰত আনন্দৰাম ঢেকেলফুখনৰ যিখিনি তেওঁৰ অৱদান আছিল অপৰিহীম গতিকে সেই অৱস্থাত তেওঁ ল'ৰা অৱস্থাত আছিল তেওঁ য়ং অৱস্থাত আছিল তেওঁ ঠিক তেনেকৈ আপোনাক মনত ৰাখিব যে আনন্দৰাম ঢেকেলফুখন সেই ল'ৰালিৰ কালতে তেওঁ অসমীয়া ল'ৰাৰ মিত্ৰখন লিখি থৈ গৈছিল আৰু মিত্ৰ মানে গীতকটো বন্ধু লাগিব অকলে কাম কৰিব নোৱাৰে তো তেওঁ যিহেতু ল'ৰা আছিল তেওঁৰ মিত্ৰ আছিল তেওঁ মিত্ৰসকলৰ লগত লগ লাগি আনোৰাম ডেগাল ফুকনাই কি কৰিছিল অসমীয়া ভাষাটো আমাৰ ইয়াতে প্ৰচলন কৰাত যথেষ্ট সহায় কৰিছিল নেক্সট কুৱেশ্যন সুৰডা ভোগ মহাপুৰুষীয়া পৰম্পৰা ইয়াতে চাব আপোনালোকে হিৰাণ গোহাঁই ছৈয়দ মাৰিক অৰুণ শৰ্মা আৰু হলিৰাম ডেকা আপোনালোকে টিভিত দেখিয়ে থাকে বিশিষ্ট বুদ্ধিজীৱী হীৰেণ গোহাঁই ডাঙৰীয়াৰ এই কিতাপখন মহাপুৰুষীয়া পৰম্পৰা মহাপুৰুষীয়া পৰম্পৰা মানে গীতেও সদায় টিভিত ওলাই থাকে হয়নে নহয় হীৰেণ গোহাঁই সদায় প্ৰায় আমাৰ অসমৰ যিকোনো সমস্যাৰ ক্ষেত্ৰত তেওঁ মাত মাতেই আহে কাৰ আন্দোলনৰ সময়ত তেওঁ মাত মাতিছিল হীৰেণ গোহাঁই ছাৰে গতিকে এনেকৈ মনত ৰাখিব যে মহাপুৰুষীয়া পৰম পৰম্পৰা মানে তেওঁ সেই আগতে যেনেকৈ আগৰ মানুহবিলাকে যিধৰণে অসমৰ কাৰণে ওলাই আহিছিল আগৰ দিনৰ মানুহখিনি এতিয়াতো অসমৰ কাৰণে যদি কোনোবা এটা আন্দোলন হয় বা কিবা হয় তেতিয়া হয়তো কিছুমানক কি হয় যে বহুত কোৱাৰ পাছতহে তেতিয়াহে ওলাই আহে মাত মাতাৰ কাৰণে হা কিন্তু আগৰ মানুহখিনি বহুত সাহসী আহিছিল আগৰ মানুহখিনি আহিছিল ডাইৰেক্ট কথাখিনি কৈছিল স্পষ্টীকৰণ দিছিল ঠিক তেনেকৈ হিৰণ কোৱা হৈছে আৰু আগৰ আগৰে মানুহ গতিকে তেওঁ কি কৰে যে সাহস আছে তেওঁৰ আৰু গতিকে সাহস থকাৰ কাৰণে তেওঁ কি কৰে ওলাই আহি আহি কিনে মাত মাতে অসমৰ স্বাৰ্থত ঠিক তেনেকৈ এই বস্তুটো তেনে তেনেকুৱা আছে যে তেওঁৰ আগৰ পৰম্পৰাটো অক্ষুন্ন ৰাখি আছে আগৰ যিটো পৰম্পৰা আছিল সেই পৰম্পৰাটো তেওঁ ৰাখি চলি আছে অসমৰ আগৰ যিটো মাত মাতে হ'ল তেওঁৰ য়ং অৱস্থাৰ পৰা সেইটো অৱস্থাত এতিয়াও তেওঁৰ আছে তেনেকৈ মনত ৰাখিব সুৰ বুক অসীমত যাৰ হেৰাৰ সীমা অসীমত যাৰ হেৰাল সীমা হা এইটো মনত ৰাখিব আপোনালোকৰ অপশ্যনৰ কেইটাৰ আছে কাঞ্চন বৰুৱা কাঞ্চন বৰুৱা কি আছে অসীমত যাৰ হেৰাৰ হেৰাল সীমা হা ছীমা হেৰাল সীমা বোলে কাঞ্চন চীমাৰ এছ আৰু কাঞ্চনাৰ কে এছ কে মানে শ্বাহৰুখ খান এনেকৈ মনত ৰাখিব পাৰে নালাগে কিছুমান ঠিক এনে বনাই দিব হেৰি পেলাই তেতিয়া মনত থাকে সুৰ অড দা বুক আই আই কোনে লিখিছিল আই হ'ল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ আই কিতাপখন বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেওঁ সদায় মাকক ভাল পায় বিৰাট আই মাকৰ কথা শুনে আইৰ কথা শুনি তেওঁ আই কিতাপ লিখিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই নেক্সট হ'ল সুৰড দা বুক আঁচু ফুল আঁচু ফুল কোনে লিখিছিল এটা মিছাম আচু ফুল কোনে লিখিছিল এতিয়া অপশ্যন নম্বৰ বি জেৰাই তিনিচাৰ হেমবৰুৱা হেমবৰুৱাই আঁচু ফুল লিখিছিল হেমবৰুৱাই হেমবৰুৱাৰ ঘৰত আঁচুফুল আছে তেনেকুৱা মনত ৰাখিব বা হেমবৰুৱাই সদায় আঁচফুল ভাল পায় আছামিজ ইট ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট এইটো বহুত ইম্পৰ্টেণ্ট এইটো এনেই মনত থাকি যায় আৰু এইখন কিতাপ বহুত ৰিপিটেড হয় ইয়াৰ ৰাইট এন্সাৰ হ'ব বাণী অন্ত কাকতি এইটো ট্ৰিক দিয়াৰ প্ৰয়োজন নাই যিহেতু এইটো এইখন এখন ইউনিক কিতাপ যিখন কিতাপৰ নাম বাণী অন্ত কাকতি বুলি আপোনালোকে মাৰি দিব পাৰিবই নেক্সট কুৱেশ্যন হ'ল সুৰড দ্য বুক আধা লিখা দস্তাবেজ আধা লিখা দস্তাবেজ মামুনুৰেচম গোস্বামী বাইদেউৰ এইখন কিতাপ এইখন কিতাপৰ মনত থাকে এইখন কিতাপৰ আৰু ট্ৰিক বনোৱাৰ কোনো প্ৰয়োজন নাই নেক্সট কুৱেশ্যন হ'ল সুৰডা বুক আধুনিক অসমীয়া সাহিত্যৰ বুৰঞ্জী আধুনিক অসমীয়া সাহিত্যৰ বুৰঞ্জী অসমীয়া সাহিত্যৰ বুৰঞ্জী ডিম্বেশ্বৰ নেওক এতিয়া অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ আগত এটা আধুনিক আহিব ডিম্বেশ্বৰ নেওগৰ পিছত কি কৰিব সেইখন আৰু আধুনিক কৰিব কোনে আধুনিক কৰিব এতিয়া সেইটো চাম ডিম্বেশ্বৰ নেওগে ডিম্বেশ্বৰ বৰুৱাৰ ডিম্বেশ্বৰ আগতে কিয় নাছিল আধুনিক অসমীয়া সাহিত্যৰ বুৰঞ্জী ডিম্বেশ্বন নেওগ ঠিক তেনেকৈ তেওঁৱে আৰু কি কৰিল সিখন আধুনিক কৰিল আধুনিক কৰি আৰু ডিম্বেশ্বৰ নেওগে কি কৰিল আধুনিক অসমীয়া সাহিত্যৰ বুৰঞ্জী দেখিছেনে দুইখনে তেওঁৰে তেওঁ চ'ল আন্ধাৰত নিজৰ মুখ কাৰ আছিল আন্ধাৰত নিজৰ মুখ এইটো হ'ল নগেন শইকীয়া ডক্টৰ নগেন শইকীয়াৰ কিতাপ হ'ল আন্ধাৰত নিজৰ মুখ এইখন কিতাপৰ নাম মই এনেকৈ মনত ৰাখিছিলোঁ যে যি সময়ত এইখন আন্ধাৰত নিজৰ মুখখনৰ কথা টিভিত এটা সময়ত বহুত ওলাই আছিল তো ঠিক তেনেকৈ সেই সময়ত মই এই নগেন শইকীয়া ছাৰৰ কথা মই প্ৰথম এই আন্ধাৰত নিজৰ মুখখন কিতাপৰ পৰাই মই তেওঁৰ নামটো জানিছিলোঁ বা টিভিত শুনিছিলোঁ তো তেনেকৈ তেতিয়াৰ পৰা মই এই বস্তুটো মনত আছিল তো ঠিক তেনেকৈ এইটো মোৰ আৰু ট্ৰিক বনোৱাৰ কাৰণে মোৰ প্ৰয়োজন নহ'ল ঠিক তেনেকৈ আত্মানুসন্ধান আত্মানুসন্ধান এইটো আপোনালোকে চাব হা এইটো মই ট্ৰিক দিম এইটো হ'ল হোমেন বৰগোহাঁইৰ কিতাপ আত্মানুসন্ধান আত্মানুসন্ধান মানে আপোনালোকে চাব হুমেন বৰগোহাঁই ছাৰে যেতিয়া টিভিত টক শ্ব'ত বহে বা টিভিত যেতিয়াটো এটা নিউজ নিউজ লাইভ চেনেলত এতিয়াটো ডিবেট এটা কৰি কৰিছিল অনুষ্ঠান এটা কৰিছিল তো তাত কি বহুত চিন্তা কৰি মানুহজনৰ কথা কয় বহুত চিন্তা কৰি হুমন্তি ছাৰক চাব আপোনালোকে যিকোনো এটা কথা কোৱাৰ লগে লগে তেওঁ বহুত চিন্তা কৰি কৰি ভাবি ভাবি কথাখিনি কৈ থাকে মানে তেওঁ এনেকৈ মনত ৰাখিব যে তেওঁ আত্মাটো মানে সন্তান কৰি কৰি কথাখিনি মনত ৰাখে তেওঁ আত্মাটোৰ কথা মনৰ বিবেকৰ কথা ভাবে তো সেনেকৈ আত্মানুসন্ধান মানে সন্তান কৰি কৰি সেই কথাবিলাক তেওঁ কৈ থাকে তো তেনেকৈ আপোনালোকে মনত ৰাখিব পাৰে সুৰ অদ দা বুক আশীৰ্বাদৰ ৰং আশীৰ্বাদৰ ৰং কোনে লিখিছিল ইয়াত আছে অৰুণ শৰ্মা ভট্টদেৱ লীলা গগৈ হলিৰাম ডেকা আশীৰ্বাদৰ ৰং কোন অৰুণ শৰ্মা অৰুণ শৰ্মা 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 মানুহবিলাকে কি কৰে পূজা পাতল কৰে হয়নে নহয় তো কি কৰে আশীৰ্বাদ আশীৰ্বাদ দিয়ে আমি শৰ্মা দেউসকলক কি কৰোঁ আমি প্ৰণাম কৰোঁ আৰু তেওঁলোকৰ পৰা আমি আশীৰ্বাদ লওঁ বিয়া হওক বা যিকোনো আমাৰ শুভ অনুষ্ঠানত তেওঁলোকে কি কৰে পূজা কৰে তেওঁ আমি তেওঁলোকৰ পৰা আমি আশীৰ্বাদ লওঁ সেই কথাটোৱে আপোনালোকক মনত ৰাখিব যে অৰুণ শৰ্মা তো শৰ্মা উপাধি আছে গতিকে আশীৰ্বাদৰ ৰং মানে তেওঁ আশীৰ্বাদ দিয়ে তেনেকৈ মনত ৰাখিব এইবিলাক ট্ৰিক তাৰপাছত আছে সুৰ ৰড দ্য বুক আপোন চু আপোন সুৰ আপোন সুৰ কোনে লিখিছিল আপোন সুৰ লিখিছিল কোনে ইয়াত আছে চাৰিটা অপশ্যন অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ যতীৰ্থ দৰাৰ আপোন সুৰ যেতিয়া যতীন্দ্ৰনাথ দৰাই বনফুলৰ কাৰণে কি হৈছিল আপ যতীন্দ্ৰনাথ দেৱৰাই বনফুলৰ কাৰণে কি পাইছিল সাহিত্য একাডেমী এৱাৰ্ড পাইছিল নে নাই ফাৰ্ষ্ট ত' তে সেইকাৰণে যতীৰ্নাথ দৰাই সেই সময়তে কি কৰিছিল মানে বহুত ফূৰ্তি হৈছিল ফাৰ্ষ্ট পালোঁ মই সাহিত্য একাডেমী এৱাৰ্ড গতিকে বনফুলৰ কাৰণে গতিকে তেওঁ কি কৰিছিল আপোন সুৰ তেওঁ সুৰৰ সুৰ তুলি গান গাই দিছিল নিজৰ সুৰত মানে আপোন সুৰ এনেকৈ মনত ৰাখিব এইবিলাক ট্ৰিক সু ৰ'দ দ্য বুক আৰণ্যম আৰণ্যম কোনে লিখিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য এইটো মনতে থাকে এইটো পৰীক্ষাত বহুত আহে ত' এইটো কোনো ট্ৰিকৰ প্ৰয়োজন নাই এইটো অপশ্যন মই পঢ়ি নিদিওঁতে মই কৈ দিলোঁ নেক্সট কুৱেশ্যন হ'ল সু ৰড দ্য বুক উত্তৰাকাণ্ড ৰামায়ণ উত্তৰাকাণ্ড ৰামায়ণ কোনে লিখিছিল কাঞ্চন বৰুৱা নাথন ব্ৰাউন শ্ৰীমন্ত শংকৰদেৱ নৱকান্ত বৰুৱা ইয়াত কোনটো ৰাইট এনচাৰ হ'ব উত্তৰাকাণ্ড ৰামায়ণ শ্ৰীমন্ত শংকৰদেৱ ৰামায়ণৰ কথা উত্তৰাকাণ্ড ৰামায়ণ মানে হাঁ এইটো হ'ল শ্ৰীমন্ত শংকৰদেৱ এইটো মনত থাকি যাব হু ৰথ দ্য বুক এ গ্ৰামাৰ অফ আছামিছ লেংগুৱেজ এ গ্ৰামাৰ অফ আছামিছ লেংগুৱেজ কোনে লিখিছিল এইখন কিন্তু কোনোবা হয়তো ইংলিছৰ মানুহে ব্ৰিটিছৰ মানুহে লিখা হ'ব এইটো কাৰণ এই গ্ৰামাৰ অফ আছামিছ লেংগুৱেজ এইটো হ'ল কোন উইলিয়াম ৰবিচন এইখন বহুত কিতাপ ইম্পৰ্টেণ্ট এইটো মনত ৰাখিব এইটিন ছিক্সটি চেভেন চনটো নেক্সট হ'ল হু ৰড দ্য বুক এ ফিউ ৰিমাৰ্কছ অন দ্য আছামিছ লেংগুৱেজ এইটো চাব আপোনালোকৰ এই কিতাপখনৰ নাম আৰু যিজন ৰাইটাৰ তেওঁৰ নামো সেই ছেম এটা আখৰেৰে যায় এই ফিউ ৰিমাৰ্কছ অফ আছামিছ লেংগুৱেজ চাব এৰে আৰম্ভ ঠিক তেনেকৈ এই কিতাপখনৰ নাম যিমান দীঘল ঠিক তেনেকৈ ৰাইটাৰৰ নামটো সিমানেই দীঘল বুজি পাইছে আনৰ দাম ঢেগেলফুক নামটো যিমান দীঘল ঠিক তেনেকৈ কিতাপৰ নামটো দীঘল আৰু কিতাপৰ নামো এৰে আৰম্ভ লিখকৰ নামো এৰে আৰম্ভ সুৰ ৰদা বুক ককাৰোতা আৰু নাতিলৰা এইখন ইৰাটী যিখন মনত থাকে নৱকান্ত বৰুৱা নৱকান্ত বৰুৱা ছাৰৰ এখন কিতাপ ককাৰোতা আৰু নাতি ল'ৰা এইটো আৰু কিছুমান কিতাপত মানে ট্ৰিক বনোৱাৰ প্ৰয়োজন নাই কাৰণ কিছুমান কিতাপ এতিয়া পাঠান ববিকাৰ শ্ব শ্বাহৰুখ খান ঠিক তেনেকৈ ডাক্তৰ বেজবৰুৱা জুবিন কাৰ এনে মনতে থাকে যে কিছুমান বস্তু এইবিলাক বস্তু আপোনালোকে আৰু মনত ৰখাৰ প্ৰয়োজন নাই এতিয়া যদি মই আৰু বেলেগ এখন ফিলিমান নাম কওঁ তেতিয়াহে অলপ আজল উজল লাগি যাব এই এতিয়া সেইকাৰণে মই কৈছোঁ ফেমাছ বুকবিলাকৰ কথা মনত থাকি যায় ককা দেউতাৰ হাৰ এইটো কোন হ'ব ককা দেউতাৰ হাৰ অপশ্যন চি নৱকান্ত বৰুৱা ককা দেউতা আৰু নাতি ল'ৰাও নৱকান্ত বৰুৱা আৰু ককা দেউতাৰ হাৰ মানে ককা দেউতাক খুব ভাল পাওঁ আছিল নৱকান্ত বৰুৱা ছাৰে গতিকে তেওঁ সেইবাবে ককা দেউতা আৰু নাতি ল'ৰা আৰু ককা দুটাৰ হাৰ তেওঁ কিতাপখন লিখিছিলে এনেকৈ মনত ৰাখিব নেক্সট হ'ল সুৰ ৰদ্ৰাবুক কথাগীতা আৰু কথা ভাগৱত অপশ্যন কোনটো হ'ব ইয়াৰ ৰাইট এন্সাৰ চাৰিটা আছে ইয়াৰ অপশ্যন হ'ল ডি কথাগীতা আৰু কথা ভাগৱত য'ত কথা থাকে আগত আৰু পিছফালে এটা শব্দ থাকে তেতিয়াহ'লে কি হ'ব ভট্টদেৱ নেক্সট হ'ল সুৰদাবু কথা গুৰু চৰিত এইটো কিন্তু ইম্পৰ্টেণ্ট হা কথা গুৰু চৰিত কিন্তু কথা ভাগৱত আৰু কথা গীতা এই সৰু সৰু দুটা আছিল গীতা গীতাটোতো কি আছে অসমীয়া আখৰত যদি গীতালং তেতিয়া দুটা আখৰ শব্দ আখৰ আছে ঠিক তেনেকৈ কথা শব্দ শব্দটো দুটা শব্দ আছে হা কিন্তু কথা গুৰু চৰিতত বহুতকেইটা আখৰ আছে গুৰু চৰিত হা পাঁচটা আখৰ আছে অসমীয়াত যদি কোনো তেতিয়াহ'লে কোন হ'ব ৰামচৰণ ঠাকুৰ নেক্সট হ'ল হু ৰ'ড দ্য বুক কপিলপৰীয়া সাধু কপিলপৰিয়া সাধু ইয়াত কোন হ'ব অপশ্যন কপিলপৰিয়া সাধু অপশ্যন এই ইজ দাৰেইট এনচাৰ নৱকান্ত বৰুৱা চোৱা নৱকান্ত বৰুৱা ছাৰে কি কৈছিল ককা দুটাৰ হাত আৰু ককা দুটা নাতিৰ দুখন কিতাপ লিখিছিল আমাক ককা দুটা ককা দেউতাই আমাক কি শিকি শিকায় আমাক সাধু কথা শুনাই নে নুশুনাই আগতে আগৰ দিনত ককা দুটাসকলে সাধুকথা পঢ়াইছিল ঠিক তেনেকৈ সাধু কথা শুনাইছিল আমাক হা ঠিক তেনেকৈ নৱকান্ত বৰুৱা ছাৰেও সেই সময়ত ককা দুটাৰ পৰাই যেতিয়া তেওঁৰ নামত কিতাপ ককা দুটাৰ নামত কিতাপ লিখিল তেওঁৰ পৰাই ককা দুটাৰ পৰাই সাধু কিছুমান শুনিছিল যিবিলাকৰ ভিতৰত এটা ফেমাছ সাধু আছিল সাধুটোৰ নাম হ'ল কপিল বৰ সাধু আৰু সেই সাধুটোৱে নৱকান্ত বৰুৱা ছাৰে কিতাপ আকাৰে লিখি দিছিল তেনেকৈ একে মনত ৰাখিব নেক্সট হ'ল সুৰ কথা কাঠনি বাৰীৰ ঘাট কাথনি বাৰীৰ ঘাট কোনে লিখিছিল এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো এন্সাৰ ৰাইট হ'ব অপশ্যন চি মহিম বৰুৱা মহিম বৰুৱাই হ'ল কথা কাথনি বাৰীৰ ঘাট মহিম বৰুৱা এইটো মানে এটা মনত থাকি যায় মুখস্থ কৰি দিবচোন যিকেইটা মই ট্ৰিক দিয়া নাই এইকেইটা লিখি ল'ব এক্সট্ৰাকৈ আৰু লিখি লৈ মুখস্থ কৰি দিব মনত থাকি যাব কাঠনি বাৰীৰ ঘাট বাৰে বাৰে পঢ়ি থাকিলে আহিয়ে যায় কথনি বাৰীৰ ঘাট মহিম বৰুৱা বা এনেকৈ মনত ৰাখিব লাগে এম আৰু ঘাটত যি আছে যি ঘাটত যি আছে মহিম এম আছে গতিকে এম জি এম জি হেক্টৰ বুলি এখন গাড়ীৰ কোম্পানীৰ এটা আছে গাড়ী এখন আছে এনেকৈ মনত ৰাখিব পাৰে যে এম জি এনেকৈ মনত ৰাখিব ঠিক তেনেকৈ এতিয়া হ'ল সুৰডা ব কেতে কেতেকী কোনে লিখিছিল কেতেকী কোনে লিখিছিল কেতেকী লিখিছিল ৰঘুনাথ চৌধুৰী ৰঘুনাথ চৌধুৰী কেতেকী লিখিছিল তেওঁ কেতেকী লিখিছিল কোনে লিখিছিল ৰঘুনাথ চৌধুৰী কে টেকি ৰঘুনাথ চৌধুৰী এনেকৈ মনত ৰাখিব নে আচল সুৰ অদ্দ্ৰাভ গোলাম গোলাম কোনে লিখিছিল এইটো ইণ্টাৰেষ্টিং সৌৰভ কুমাৰ চলিহা মোৰ লগৰ মোৰ বন্ধু আছিল সৌৰভ বুলি সৌৰভৰ কি হৈছে গোলাম গোলাম লিখিছে না তেওঁ সৌৰভে এনেকৈ এটা জোক মই কৈছোঁ হা যে সৌৰভই সদায় বেলেগ এজন তাৰ বন্ধুৱে গোলাম কৰি ৰাখে বা তাক সদায় গোলাম কৰাৰ নিচিনাকৈ ৰাখে এনে একে মনত ৰাখিব তেতিয়া সেই সৌৰভ বুক বন্ধুজনৰ পৰাই আপোনালোকে মনত মনত থাকি যাব এই গোলাম কিতাপখনৰ কথা যে সৌৰভে সদায় সৌৰভক সদায় আন এজন বন্ধুৱে গোলাম কৰি ৰাখে তেতিয়া আপোনালোকে এই গোলাম কিতাপখনৰ আচল ৰাইটাৰ কোন সৌৰভ কুমাৰ চলিহে মনত থাকি যাব সুৰধ দ্য বুক তুমি এইটো কোনটো কোন হ'ব পাৰে অপশ্যন ইজ দ্য ৰাইট এন্সাৰ অম্বিকাগৰি ৰাই চৌধুৰী তুমি তুমি বিনা এনেকুৱা এটা মোৰ ট্ৰিক এটা আছিল তুমি বিনা বিনা এখন কিতাপ আছিল তুমি বিনা মোৰ কিবা এনেকুৱা এটা মই ট্ৰিক বনাইছিলোঁ তো এই তুমি কিতাপখনৰ নামো অম্বিকাগিৰি ৰায়চৌধুৰী আৰু অম্বিকাগিৰি ৰায়চৌধুৰীৰ আৰু চাৰিখনমান কিতাপ আছে ত' সেই কিতাপকেইখনক গোটেইকেইখনকে মই কালেক্ট কৰি গোটেইকেইখনৰ নামকেইটা লিখি এটা মই গানৰ নিচিনাকৈ এটা বনাই লৈছিলোঁ হা তুমি বিনা মোৰ জীৱন বেদনাদায়ক বেদনাদায়ক এখন কিতাপ আছে বিনা নামৰ এখন কিতাপ আছে তুমি নামৰ এখন কিতাপ আছে এই তিনিখন কিতাপ তুমি বিনা মোৰ জীৱন বেদনাদায়ক মানে তুমি এখন কিতাপ আহিল বীণা এখন কিতাপ আহিল আৰু বেদনাদায়ক এখন কিতাপ আহিল তো তিনিখন কিতাপ অম্বিকা গিৰি ৰাই চৌধুৰী এনেকুৱাকৈ আপোনালোকে ট্ৰিক বনাই বনাই মনত ৰাখিব চব আপোনালোকে ইজি হৈ যাব ট'টাল হাতীৰ উই এ খোৱা হাউদা কোন হ'ব বাৰু ৰাইট এনচাৰ ইয়াৰ অপশ্যন কোনটো হ'ব ৰাইডেঞ্চাৰ অপশ্যন চি ইজ দ্য ৰাইডেঞ্চাৰ ডটাল হাতীৰ ঐয়ে খোৱা হাউদা এইটো হ'ল মামনি ৰচম গোস্বামী বাইদেউ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এইটো মনত থাকে আপোনালোকৰ কাৰণ তেওঁ এজন বিখ্যাত ফেমাছ ৰাইটাৰ ৰাইটাৰ হয় আৰু তেওঁৰ কিতাপসমূহৰ নাম সকলো ষ্টুডেণ্টৰে মনত আছে হুৰ দা বুক দহি কটৰা দহি দহিত কোটৰা কৰা দহিত কৰা তো এই কিতাপখনৰ লেখক কোন হ'ব পাৰে এই কিতাপখনৰ লেখক হ'ল ৰঘুনাথ চৌধুৰী যিয়ে কি কৰিছিল কেতে কি লিখিছিল নেক্সট হ'ল সুৰদা বুক দেৱী দেৱী কোনে লিখিছিল দেৱী আমি চাম দেৱী কোনে লিখিছিল দেৱী পূজা যোনে কৰে তেওঁ লিখিব নিৰ্মলপ্ৰভা বৰদলৈ নিৰ্মপ্ৰভা বৰদলৈ কি কৰিছিল যে দেৱী তেওঁক দেৱী কিতাপখন নিৰ্মলপ্ৰভা বৰদলৈ লিখিছিল আৰু বৰদলৈ নিৰ্মলপ্ৰভা বৰদলৈ লিখিছিল আৰু তেওঁ সদায় দেৱীক পূজা কৰা আছিল এনেকুৱাকৈ মনত ৰাখিব নেক্সট হ'ল সুৰদা বুক দূৰবীন তো এই কিতাপসমূহৰ যিবিলাক ট্ৰিক দিলোঁ এই ট্ৰিকবিলাক আপোনালোকে কিন্তু প্ৰেক্টিচ কৰি থাকোঁ মানে ভাবি থাকিব ক'ৰবাত গৈ থাকিলে ভাবি থাকিব তেতিয়াহে মনত থাকিব নহ'লে আজি ট্ৰিপ বনাইছে কালি গুচি যাব আৰু পাহৰি যাব দূৰবীন দূৰবীন কোনে লিখিছিল আমি ইয়াত চাম অপশ্যন এইচ দা ৰাইট এনচাৰ নিৰ্মল প্ৰভা বৰদলৈ এইটো এনেকৈ মনত ৰাখিব পাৰে যে দূৰবীণ দূৰবীণ আৰু দেৱী দুখন কিতাপ দুয়োটাই ডি ডিৰে যায় আৰু কোনে লিখিছিল নিৰ্মল প্ৰভা বৰদলৈ দেৱী দূৰবীণ দেৱী দূৰবীন দেৱী ক'ত থাকে সদায় দেৱী দেৱতাসকল আকাশৰ ওপৰত আকাশৰ ওপৰত ভগৱান আকাশৰ ওপৰত থাকে বুলি কোৱা কোৱা যায় আদা ওপৰত আছে কোন দেৱী বা দেৱতা ওপৰত আছে আমাক চাই আছে এনেকৈ কোৱা যায় নে নাযায় সৰু ল'ৰা ছোৱালীয়ে কওঁ ঠিক তেনেকৈ ওপৰলৈকে যদি আমি চাব লাগে ওপৰত আকাশত যদি আমি চাব লাগে কি ইউজ কৰোঁ দূৰবীন ইউজ কৰোঁ তো দূৰবিনেৰে আমি ইউজ কৰি কি কৰিছিলোঁ দেৱীক চাইছিলোঁ বা দেৱতাসকলক চাইছিলোঁ তো নিৰ্মল বহা বৰদলৈ দূৰবীনৰ সহায়ত দেৱীক চাইছিল তেনেকৈ মনত ৰাখিব এইবিলাক চব ট্ৰিক নতুন কবিতা কোনে লিখিছিল নতুন কবিতা ত' ইয়াৰ ৰাইট এন্সাৰ কোনটো হ'ব নতুন কবিতা অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ মহেন্দ্ৰ বৰা মহেন্দ্ৰ বৰা নতুন কবিতা মানে মহেন্দ্ৰ মহেন্দ্ৰা এটা কোম্পানী আছে নাই গাড়ীৰ কোম্পানী ত' মহেন্দ্ৰ কোম্পানীত নতুন নতুন সদায় গাড়ী আছে ঠিক তেনেকৈ মহেন্দ্ৰ বৰা এনেকৈ আপোনালোকে মনত ৰাখিব পাৰে এই লাট্ৰিক নেক্সট হ'ল সুৰ অড দ্য বুক নামঘৰীয়া নামঘৰীয়া কোনে লিখিছিল নামঘৰীয়া কোনে লিখিছিল নামঘৰীয়া লিখিছিল অতুলানন্দ গোস্বামী ঠিক আছে তো ৰাইট এন্সাৰ অতুলানন্দ গোস্বামী নামঘৰীয়া নামঘৰীয়াত আপোনালোকে চাব নামঘৰীয়া ৱৰ্ডটোত আপোনালোকে চাব এ দুটা এ কেইটা আছে এ তিনিটা আছে অতুলানন্দ নামটোতো কেইটা আছে বহুকেইটা এ আছে য'ত এ বেছিকৈ আছে সেইটোৱে হ'ব আপোনালোকৰ ৰাইট এন্সাৰ তেনেকুৱাকৈ আপোনালোকে মনত ৰাখিব পাৰে আৰু অতুলানন্দ গোস্বামী এই নামটোতে আপোনালোকে চাব ইয়াৰ ভিতৰত চবচে এ বেছিকৈ থকা নামটো হ'ল এইটো গতিকে ইয়াৰে ৰাইট এন্সাৰ কোনটো হ'ব নামঘৰীয়া নেক্সট হ'ল সুৰ ৰড্ৰা বুক নীলকন্ঠী ব্ৰজ নীলকন্ঠী ব্ৰজ কোনে লিখিছিল মামনি ৰচম গোস্বামী নীলকন্ঠী ব্ৰজ তেওঁৰ সদায় কিতাপবিলাক চাব আপোনালোকে মামনি ৰচম গোস্বামীৰ অলপমান কিতাপৰ নামসমূহৰ অলপমান কিবা বেদনাদায়ক অলপ কিবা এটা ভাৱ এটা আহে নীলকন্ঠী ব্ৰজ মানে অলপ নামবিলাক অলপ বেলেগ ধৰণৰ তো তেনেকুৱা ধৰণৰ নামবিলাক দেখিলে আপোনালোকে গম পাব মামনি ৰচম গোস্বামী নেক্সট হ'ল সুৰ ৰ'ড্ড্ৰা বুক বেলিমাৰ ৰিকডৰ বৰুৱাৰ বিয়া বেলিমাৰ বেকুৰৰ বৰুৱাৰ বিয়া কোন হ'ব পাৰে ইয়াৰ ৰাইট এনচাৰ চি ইজ দা ৰাইট এনচাৰ লীলা গগৈ বিকদৰ বৰুৱাৰ বিয়া মানে এইটো আপোনালোকে এনেকৈ মনত ৰাখিব লীলা লীলা মানে কি শ্ৰীকৃষ্ণৰ লীলা আছেনে নাই লীলা তো বিয়া লীলা বিয়া আৰু বেলিমাৰ বেলি নাযাওঁতে হা বেলি নাযাওঁতে লীলা কৰি কৰি বিয়া পাতিলে এনেকুৱাকৈ মনত ৰাখিব যে বেলি না বেলি নাযাওঁতে বেলি নুদুবতে লীলা কৰি কৰি বিয়া পাতিলে বিকদৰ বৰুৱাই বিয়া পাতিলে বেলি নাযাওঁতে লীলা কৰি কৰি বিকদৰ বৰুৱাই বিয়া পাতিলে এনেকুৱাকৈ মনত থাকিব নেক্সট হ'ল হু ৰোড দ্য বুক ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ অৱদান ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ অৱদান অপশ্যন ডিজ দ্য ৰাইট এনচাৰ লক্ষ্মীনাথ তামুলী লক্ষ্মীনাথ তামুলী হ'ব ৰাইট এন্সাৰ ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ অৱদান লক্ষ্মীকান্ত লক্ষ্মীনাথ তামুলী নেক্সট হ'ল সু ৰ'দ দা বুক ভোগজোৰা ভোগজোৰা কাৰ ভকজোৰা ইয়াৰে ৰাইট এনচাৰ কোনটো হ'ব ভোগজোৰা হ'ব ডিম্বেশ্বন ন্যোগ চব বিৰে আৰম্ভ হৈছেনে নাই বুৰঞ্জী দুখন পাইছিলোঁ অসমীয়া সাহিত্যৰ বুৰঞ্জী আধুনিক অসমীয়া সাহিত্যৰ বুৰঞ্জী ভোগজোৰা বিৰে আৰম্ভ ঠিক তেনে ডিম্বেশ্বন নেওগ ডি বি মই কৈছিলোঁ সু ৰ'দ দা বুক মনোমতি আৰু মিৰি জীয়ৰী মনোমতি মিৰি জীয়ৰী দুখন কিতাপ মনত ৰাখিব আপোনালোকে ৰজনীকান্ত বৰদলৈ বহুত ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যন সুৰদ্ৰা বুক মহাৰথী মহাৰথী কাহাৰ্চনা মহাৰথী হ'ব চন্দ্ৰপ্ৰসাদ শইকীয়া চন্দ্ৰপ্ৰসাদ শইকীয়া চন্দ্ৰ চন্দ্ৰৰ সমান আৰু ক'ৰবাত হ'ব পাৰে নেকি ত' মহাৰথী কোন হয় মহাৰথীৰ একদম চবচে বলৱান তেনেকৈ আপোনালোকে মনত ৰাখিব সু ৰদ্ৰা বুক মামৰেধৰা তৰোৱাল এইটো আৰু নগ'লেও আপোনালোকে জানে মামণি ৰচম গোস্বামী নেক্সট কুৱেশ্যন সুৰডা বুক দেউলাংকু দেওলাংকু কাৰ এইটো আপোনালোকে জানে ৰীতা চৌধুৰী নেক্সট কুৱেশ্যন সুৰদ্ৰা বুক মৃত্যুঞ্জয় মৃত্যুঞ্জয় জানে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নেক্সট কুৱেশ্যন সুৰডা বুক মেকং নৈ দেখিলোঁ মেকং নৈ দেখিলেও কোনে লিখিছিল মেকং নৈ দেখিলোঁ হেমবৰুৱা মানে হেমবৰুৱা হেমবৰুৱা কি হৈছিল যে তেওঁ হেমবৰুৱা হেম হেমবৰুৱা নামৰ মানুহ এজনে মেকং নৈত গৈছিল এনেকুৱাকৈ আপোনালোকে মনত ৰাখিব পাৰে বা তেনেকুৱাকৈ আপোনালোকে ট্ৰিক বনাই দিব বঢ়িয়াকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শ্ৰী শংকৰদেৱ আৰু শ্ৰীমাধৱদেৱ কোনে লিখিছিল লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাৰ আছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ সুৰদ্ৰা বৌ সুগন্ধিৰ পখিলা সুগন্ধিৰ পখিলা বুলি ক'লে গমেই পায় হীৰেণ ভট্টাচাৰ্য ৰাইট এনচাৰ অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ হিৰাণ ভট্টাচাৰ্য নেক্সট হ'ল সুৰদ্ৰা বৌ সুৰজমুখী স্বপ্ন সুৰজমুখী স্বপ্ন কোনে লিখিছিল সুৰজৰ এছ আৰু ছয়দৰ এছ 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 মানে সুৰজমুখীৰ স্বপ্ন সপ তিনিটা এছ যেতিয়া লগ হয় যেতিয়া ছয়দ আব্দুল মালিক হ'ব সুৰজমুখীৰ স্বপ্ন এছ আৰু স্বপ্নৰ এছ আৰু ছয়দ এছ নেক্সট হ'ল সুবালা হালধীয়া চৰাই ব্যৱধান খায় ইম্পৰ্টেণ্ট কুৱেশ্যন জানেই আপোনালোকে কাৰ হ'ব পাৰে হোমেন বৰগোহাঁই অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ হোমেন বৰগোহাঁই নেক্সট সুৰড দ্য বুক হে অৰণ্য হে মহাসাগৰ কাৰ হ'ব পাৰে হেই অৰণ্য হে মহাসাগৰ নৱকান্ত বৰুৱা মানে নৱকান্ত বৰুৱা চাৰি ককা দুটাৰ হাৰ ককা দুটাৰ নাতি ল'ৰা আৰু কপিলপৰীয়া সাধু এইকেইখন তেওঁ লিখিছিল লগতে কি কৰিছিল হে অৰণ্য হে মহানগৰ মানে যেতিয়া ককাকে কি কৰিছিল যে সাধু কথা শুনাই আছিল কপিলবৰীয়া সাধু তেতিয়া এটা অৰণ্যৰ কথা হৈছে হা আৰু মহ সাগৰৰ কথা কৈছে তেতিয়া আচৰিত খাই উঠিছিল যে ভাপৰে হে অৰণ্য ইমান ডাঙৰ অৰণ্য হা ইমান ডাঙৰ মহাসাগৰ তো তেনেকৈ আপোনালোকে মনত ৰাখিবচোন অলপমান অলপ অভিনয় নাটক কৰা টাইপত মানে আপোনালোকে বস্তুবিলাক মনত ৰাখিব মনত ৰাখি যাব হেম কক কোনে লিখিছিল হেম কক কোনে লিখিছিল হেম কোষৰ এইচ আৰম্ভ হেমচন্দ্ৰ বৰুৱা ইজ দ্য ৰাইট এন্সাৰ হেমচন্দ্ৰ বৰুৱা হেম কোষ নে চুৰড দা বুক হিষ্ট্ৰি অফ আছাম হিষ্ট্ৰি অফ আছাম ইংলিছত লিখা আছে কিন্তু দেই আপোনালোকে চাব কোন হ'ব পাৰে হিষ্ট্ৰী অফ আছাম এইডোৱাত গেইটত হিষ্ট্ৰী অফ আছাম আপোনালোকে পঢ়ি পঢ়িছে চাগে গতিকে বহুত ইম্পৰ্টেণ্ট নেক্সট হ'ল সুৰডা বুক ৰংকোৰে কথা কয় ৰংপুৰে কথা কয় কাৰ হয় ৰংপুৰেও কথা কয় কাৰ হয় পদ্মধৰ চলিহা ৰংপুৰে কথা কয় ৰংপুৰে কথা কয় পদ্মধৰ চলিহা সুৰডা বুক ৰং মিলিৰ হাঁহি ৰং মিলিৰ হাঁহি কাৰ হ'ব পাৰে ৰং মিলিৰ হাঁহি ৰং মানে ৰং বং তেৰাং ৰং মানে ৰং বং তেৰাং ৰং মিলিৰ হাঁহি সু ৰদা বুক গৃহযুদ্ধ গৃহযুদ্ধ কনকচন্দ ডেকা গৃহযুদ্ধ কাৰ হ'ব পাৰে কনকচেন ডেকা সু ৰদা বুক ৰম্যভূমি ৰম্যভূমি কাৰ ৰচনা ৰম্যভূমি ভবেন্দ্ৰনাথ শইকীয়া ভবেন্দ্ৰনাথ শইকীয়া বহুত ইম্পৰ্টেণ্ট তেওঁৰ কিতাপসমূহৰ নাম আপোনালোকে জানিব লাগে ৰম্যভূমি ভবেন্দ্ৰনাথ শইকীয়া সু ৰদা বোক ৰাজপথে ৰিঙিয়াই বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য এবাৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য গৈ আছিল তেওঁ গৈ তেওঁ গৈ আছিল আপাৰ চামৰ ফালে আৰু তেতিয়া গৈ থাকোঁতে এই ৰাজপথ দেখি মানে তেওঁৰ ৰাজপথৰ কাষত তেওঁ গাড়ীখন ৰখালে ৰখি কিনে তেওঁ মানে চাহ একাপ খালে খাই কেনে তেওঁ দেখিছে যে মানে ৰাজপথটোৰ কাষত ধুনীয়া ধুনীয়া এই গছ আছে পাহাৰ বিৰাট ধুনীয়া পৰিৱেশ তো তেতিয়া তেওঁ এই তেতিয়াই এখন কাগজ গাড়ীৰ পৰা ওলিয়াই ধুনীয়াকৈ এই কিতাপ নামটো দিছিল মানে কিতাপৰ নামটো তেওঁ দিছিল যে ৰাজপথে ৰিঙিয়াই এইটো নাম দিব পাৰি এইটো নাম দিলে মোৰ কিতাপখন মানে মানে এই স্মৃতিটো থাকি যাব যিটো মোৰ আজি জাৰ্ণি হ'ল তেনেকুৱাকৈ আপোনালোকে মনত ৰাখিব নিজৰ মনতে কল্পনা কৰি ল'ব আপোনালোকৰ এই ঘটনাটো মই যিটো ক'লোঁ এই ঘটনাটো কোনো মানে ৰিয়েল নহয় এইটো জাষ্ট মই কৈছোঁ আপোনালোকৰ মনত থকাৰ কাৰণে গতিকে তেনেকুৱাকৈ আপোনালোকে মনত ৰাখিবচোন কিছুমান শব্দ মানে তেনেকুৱাকৈ হ'ব পাৰে নেকি আপোনালোকে মে' বি আইডিয়া কৰি কিনে এইবিলাক মনত ৰাখিব ৰাজপথে ৰিঙে ৰাজপথৰ কথা কৈছে নহয় গতিকে তেনেকুৱাকৈ আপোনালোকে মনত ৰাখিব ট্ৰাই কৰিব ৰূপালিম ৰূপালিম কোনে লিখিছিল জ্যোতিপ্ৰসাদ আগৰৱালা মোৰ লগৰ ছোৱালী এজন আছিল ৰূপালীম বুলি তাই জ্যোতিপ্ৰসাদ আগৰৱালাৰ কথা ক কৈ এবাৰ কৈ কেনে আকস্মিক বৰ্তাত তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ বিষয়ে কৈ কেনে তেওঁ প্ৰথম পুৰস্কাৰ পাইছিল কোনে পাইছিল ৰূপালিমে পাইছিল আমাৰ ক্লাছত তো তেনেকৈ আপোনালোকে মনত ৰাখিব পাৰে যে ৰূপালিম মানে জ্যোতিপ্ৰসাদ আগৰৱালা নেক্সট হ'ল হুৰড দা বুক লিটিকাই লিটিকাই কোনে লিখিছিল লিটিকাই কোনে লিখিছিল ইম্পৰ্টেণ্ট লক্ষ্মীনাথ বেজবৰুৱা নেক্সট হ'ল সুৰড দা বুক লোককল্পৰ দৃষ্টি লোককল্পৰ দৃষ্টি কাৰ হয় লোককল্পৰ দৃষ্টি কাৰ হয় লোককল্পৰ দৃষ্টি নীলমণি ফুকন লোককল্প দৃষ্টি নীলমণি ফুকন নেক্সট হ'ল সু ৰড দা বুক প্ৰান্তিক আৰু সোফ্ৰা এই মেগাজিন দুখন সৰুতে বহুতে পঢ়িছে ত' ইয়াৰ এনচাৰটো জানেই আপোনালোকে অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ ভবেন্দ্ৰনাথ শইকীয়া হু ৰড দা বুক বাঁহী বাঁহী কাৰ হয় বাঁহী কাৰ ৰচনীখন মেগাজিনখন কাৰ হয় বাঁহী লক্ষ্মীনাথ বেজবৰুৱা বহুত ইম্পৰ্টেণ্ট নেক্সট হ'ল হু ৰড দ্যা বুক হস্তি বিদ্যাৰ্ণ এইখন আছামীয়াৰ বুক যোনে যোনে ভালকৈ চাইছে তেওঁলোকে গমেই পায় হস্তি বিদ্যাৰ্ণ কাৰ ৰচনা হস্তি বিদ্যাৰ্ণ সুকুমাৰ বৰকাইত অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ হু ৰড দ্যা বুক একাউণ্ট অফ আছাম জিঅ'গ্ৰাফেল স্কেলটন আছাম এইটো আপোনালোকৰ হিষ্ট্ৰী পাৰ্টত আছামেয়াৰ বুকৰ পিছফালে আছে এইটো চাব আপোনালোকে একাউণ্ট অফ আছাম জিঅগ্ৰাফিকেল স্কেটছ অফ আছাম ডক্টৰ জন পিটাৰ ৱাডে এইটো আপোনালোকে মনত ৰাখিব পাৰে ডক্টৰ জন পিটাৰ ৱাডে একাউণ্ট অফ আছাম জিঅগ্ৰাফিকেল স্কেটচ অফ আছাম সুৰড দ্য বুক বিস্মিত ব্যাকৰণ বিৰাট ইম্পৰ্টেণ্ট এছ আই পৰীক্ষাত আহি গৈছিল দুহেজাৰ একৈছ বিস্মৃত ব্যাকৰণ কোনে লিখিছে অপচন এইচ দাৰ মুন বৰকটোকী সুৰডা বুক বন্দেগী চন্দেৰে কোনে লিখিছে বন্দেগী চন্দেৰে আমাৰ যেতিয়া বংগ বংগ আন্দোলন হৈছিল ঊনৈছশ পাঁচ চনত তেতিয়া অসমৰ পৰা অম্বিকাগিৰি ৰায়চৌধুৰীয়ে নেতৃত্ব দিছিল আৰু তেতিয়া তেওঁ এই বন্দেগী চন্দেৰে কিতাপখন লিখিছিল আৰু এইটো বহুত ইম্পৰ্টেণ্ট সুৰ অদ্দা বুক ফিৰিংগাডাও ৰাইট এন্সাৰ হ'ব মেদিনী চৌধুৰী এফ ফেৰেংগে এফ আৰু এম মেডিনী এফ এম এফ এম বুলি মনত ৰাখিব এফ এম ফেৰেংগেল মেডিনী চৌধুৰী সুৰ পৃথিৱীৰ হাঁহি পৃথিৱীৰ হাঁহি কোন হ'ব পাৰে পৃথিৱীৰ হাঁহি অপচন ডি ইজ দ্য ৰাইট ৰাইট এনচাৰ লোমাৰ দে লুমাৰ দে মানে তেওঁ মানে পৃথিৱীৰ হাঁহি বুলি এখন কিতাপ লিখিছিল যেতিয়া মানে কি তেওঁ মানে পৃথিৱীৰ পৃথিৱীখন কেনেকৈ হাঁহিব পাৰে পৃথিৱীখনৰ কেনেকৈ সুন্দৰ হৈ হ'ব পাৰে পৰিৱেশ কেনেকৈ ভাল হ'ব পাৰে হাঁ তো এই বিষয়ে তেওঁ চিন্তা চৰ্চা কৰি আছিল তো সেই সময়তে তেওঁৰ এই কথাৰ নামটো মনত আহে পৃথিৱীৰ হাঁহি সুৰ অৰ্ড দা বুক পৃথিৱীৰ অসুখ এইটো এনেকৈ মনত ৰাখিব পাৰে যে যোগেশ নামৰ মানে মোৰ ঘৰৰ কাষতে এজন মানুহ এজন আছিল তেওঁ মানে সদায় অসুখ হৈ থকা আছিল তো তেনেকুৱাকৈ আপোনালোকে মনত ৰাখিব পাৰে যে পৃথিৱীৰ অসুখ মানে তেওঁৰ সদায় অসুখ হৈ থাকে তেওঁৰ অসুখতেই নিজৰ অসুখটো কেনেকৈ হয় যে মই পৃথিৱীৰ ক্ষেত্ৰতে এনেকুৱা অসুখ হৈছে নেকি যে মোৰে অকল নহয় চবৰে হৈ আহিছে আৰু সেইবাবে তেওঁ মেডিচিন নাখায় তো এনেকৈ আপোনালোকে ট্ৰিক কৰি কিনে মনত ৰাখিব পাৰে যোগেশ দাস নেক্সট কুৱেশ্যন সুৰদাব পুৰণি অসমীয়া সাহিত্য পুৰণি অসমীয়া সাহিত্য পানীগন্ত কৱটি পুৰণি অসমীয়া সাহিত্য বাণীকন্ত কৱধটি বানণী গন্ত কাৱটি আছামিছ ইনছফৰমেচন এণ্ড ডেভেলপমেণ্ট পুৰণি অসমীয়া সাহিত্য আৰু কামৰূপৰ পুৰণি কিবা এখন কিতাপ লিখিছিল তো তেওঁৰ নাম কিতাপৰ নামৰ আগত প্ৰায়ভাগ পুৰণি পুৰণি বুলি মানে আছেই বিশেষভাৱে আৰু কেইখনমান কিতাপ আছে তো তেওঁৰ যিহেতু লোৱাৰ আছাম ছাইদৰ এজন লেখক গতিকে তেওঁ অসমীয়া সাহিত্যৰ যিখিনি তেওঁ কিতাপ লিখিছিল তেওঁ তাত তেওঁ বেছিভাগ কিতাপতে তেওঁ পুৰণি সাহিত্যৰ বুৰঞ্জী পুৰণি কামৰূপৰ বুৰঞ্জী তেনেকুৱাকৈ তেওঁ কিতাপ লিখি থৈ গৈছে নেক্সট হ'ল হু ৰড দ্য বুক পাতাল ভৈৰৱী বহুত ইম্পৰ্টেণ্ট পাতাল ভৈৰৱী লক্ষ্মী নন্দন বৰা দুহেজাৰ আঠ চনত তেওঁ পাতাল ভৈৰৱী কিতাপখন লিখিছিল সৰস্বতী সন্মান পাইছিল দুহেজাৰ আঠ চনৰ ৰাইজ দুহেজাৰ আঠ চনতে সৰস্বতী সন্মান পায় পাতাল ভৈৰৱীৰ বাবে সাতহৰী অসম বুৰঞ্জী কোনে লিখিছিল সূৰ্য কুমাৰ ভূঞা সাত হৰি এছ এছ সাত এছ হৰি এছ আৰু সূৰ্য এছ ত্ৰিপুল এছ ঠিক তেনেকৈ সাত হৰি অসম বুৰঞ্জী সূৰ্য কুমাৰ ভূঞা সুৰদা বুক শুকনিৰ শুকনিৰ প্ৰতিশোধ শুকনিৰ প্ৰতিশোধ কোনে লিখিছিল গণেশ গগৈ গণেশ গণেশ নামটো আপোনালোকে যেতিয়া পুৰণি কাহিনীসমূহ পঢ়ে তেতিয়া গণেশ ভগৱানৰ কথা আমি জানো আৰু শকোনিৰ কথাও আমি জানো তো আমি এইখিনি বস্তু আমি টিভিত ৰামায়ণ মহাভাৰত এইগিলা আমি দেশতে আমি গম পাইছোঁ তো দুইটা নামেই পুৰণি গতিকে এই বস্তুখিনি তেনেকৈ আপোনাক মনত ৰাখিব পাৰোঁ যে শকোনিৰ প্ৰতিশদ গণেশ গগৈ নেক্সট হ'ল সুৰ অদ্য়াবুক সন্ধিয়াৰ সুৰ সন্ধিয়াৰ সুৰ কোনে লিখিছিল নলিনীবালা দেৱী সন্ধিয়াৰ সুৰ নলিনীবালা দেৱী সন্ধিয়া সুৰ তোলে সাগৰ দেখিছোঁ সাগৰ দেখিছোঁ কোনে লিখিছিল ইম্পৰ্টেণ্ট বুক অপশ্যন এই দেৱকান্ত বৰুৱা সাগৰ দেখিছোঁ দেৱকান্ত বৰুৱা সুৰ অৰ্ডা বুক শেৱালি শেৱালি কোনে লিখিছিল শেৱালি ৰত্নকান্ত বৰকাকতি শেৱালী ৰত্নকান্ত বৰকাকতী সেৱা লি আহি আছে তেতিয়া ৰত্নকান্ত বৰ কাকতি এটা মানে ছন্দ মিলি যায় তেনেকুৱাকৈ আপোনালোকে কিছুমান কিতাপৰ নামো মনত ৰাখিব পাৰে সুৰ বুক সাহিত্যৰ বিচাৰ সাহিত্যৰ বিচাৰ কোনে লিখিছিল সাহিত্যৰ বিচাৰ কোনে লিখিছিল সত্যনাথ বৰা সাহিত্যৰ বিচাৰতো এছ বি আৰু সত্যনাথ বৰাটো এছ বি তেনেকুৱাকৈ আপোনালোকে মনত ৰাখিব পাৰে আৰু এইখিনিয়ে আজিল কমপ্লিট আজি আছামিজ ইম্পৰ্টেণ্ট ফেমাছ যিখিনি ৰাইটাৰ আছে তেওঁলোকৰ তেওঁলোকৰ নাম আৰু তেওঁলোকৰ কিতাপসমূহৰ কথা আৰু এই কিতাপসমূহৰ নাম মই ট্ৰিক অনুযায়ী আপোনালোকক বুজাই দিলোঁ কিছুমান ট্ৰিক ট্ৰিক দিলোঁ আপোনালোকক আৰু এই ট্ৰিকখিনি যদি কোনোবাক যদি মানে দুখ দিছে মনত তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী আৰু এই যিখিনি ট্ৰিক দিছোঁ সম্পূৰ্ণ আপোনালোকক মনত ৰখাৰ বাবেহে দিয়া গৈছে কোনো লেখকক মানে বেয়া মনোভাৱ লৈ কিনে এইখিনি কোৱা হোৱা নাই এইটো এটা মই স্পষ্টীকৰণ দি দিছোঁ আৰু এই সম্পূৰ্ণ যিখিনি ট্ৰিক দিয়া গৈছে এইখিনি সম্পূৰ্ণ আপোনালোকৰ যাতে পৰীক্ষাসমূহ ভাল হয় আপকামিং যিবিলাকত মনত ৰখাৰ কাৰণে বহুত প্ৰব্লেম হয় বহুত ষ্টুডেণ্টে কয় যে লেখকৰ নামসমূহ বুকছ এণ্ড অথৰৰ নামসমূহ মনত ৰখাত বিভিন্ন ধৰণে প্ৰব্লেম হোৱা দেখা যায় বা চিলি মিষ্টেক হয় গতিকে তাৰ ঘৰত সংগতি ৰাখি বা তাৰ সেই কথা আমি ভাবিকেনে যিসমূহ ট্ৰিক আমি ইউজ কৰোঁ সেই ট্ৰিকসমূহ আপোনালোকক মই কৈ দিছোঁ ঠিক তেনেকৈ নেশ্যনেল যিবিলাক চেনেল আছে তেওঁ সেইসমূহ চেনেলতো এনেকুৱা ধৰণৰ ট্ৰিক দিয়ে মানে ট্ৰিক দি কেনে আপোনাৰ আমিও সেইবিলাক সহায় লওঁ এক্সামসমূহ দিয়াৰ ক্ষেত্ৰত বা আপোনালোকৰ সেইখিনি দেখিছে চাগে তেনেকুৱা যে সেইবাবে প্ৰথমবাৰৰ বাবে এই ট্ৰিক দি কিনে আপোনালোকক শিকাই আছোঁ যাতে আপোনালোকৰ এবাৰ চোৱাৰ পিছতে বস্তুটো মনত থাকি যায় এবাৰ চাই কেনে আপোনালোকে নিজে ভাবি ল'ব তাৰপিছত আকৌ ভিডিঅ'টো চাব এবাৰ চাই নিজেই এনচাৰবিলাক মানে ব্ৰেইনত খেলিব চাব তেতিয়া আপোনালোকে গম পাব ইম্প্ৰুভমেণ্ট কিমান আৰু এই যি পি ডি এফ পি ডি এফ আপোনালোকে পোৱাৰ বাবে গ্ৰুপত জইন হ'ব গ্ৰুপ হোৱাটছআপ গ্ৰুপৰ লিংক আছে ফেচবুক আছে আৰু লগতে টেলিগ্ৰাম গ্ৰুপৰ লিংক আছে আপোনালোকে টেলিগ্ৰাম হোৱাটছআপত জইন হ'লে হৈ গ'ল তাত আপোনালোকে পি ডি এফসমূহ পাই যাব সময়ে সময়ে গতিকে পলম নগৰী চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আপোনালোকে ভিডিঅ'সমূহ চোৱাৰ লগতে যাতে আপডেটসমূহ পাই থাকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ভিডিঅ'টো চাই কেনে আৰু শ্বেয়াৰ কৰিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে যিখিনি কেণ্ডিডেট আছে যিখিনি অসমত নিবনুৱা সমস্যা হৈ আছে অসমত যিসমূহ একজামৰ বাবে ট্ৰাই কৰিছে যিসমূহ কেণ্ডিডেটে গতিকে তেওঁলোকৰ বাবে যাতে এই সুবিধাটো হয় তেওঁলোকৰ বাবে যাতে এই ট্ৰিকসমূহ পাই কিনে তেওঁলোকৰ বাবে ইজি হয় পৰীক্ষাটো আৰু তেওঁলোকে যাতে পৰীক্ষাসমূহ দিয়াৰ ক্ষেত্ৰত আমি কিছুমান সহায় কৰিব পাৰোঁ তাৰ বাবে চেষ্টা চলাই আছোঁ আৰু আপোনালোকে শ্বেয়াৰ কৰি দিয়াটো আপোনালোকৰ কাম তেতিয়া আমি মটিভেট হওঁ আৰু ভিডিঅ' বনোৱাৰ কাৰণে সাহস পাওঁ আজিলৈখিনিয়ে ধন্যবাদ